আপোনাৰ? হয়, মই ডক্টৰ গীতাৰাণী শৰ্মা। মই এখন বিদ্যালয়ৰ পৰা অধ্যক্ষ হিচাপে 1919 চনত জানুৱাৰী মাহত মই অৱসৰ লৈছোঁ। হয়, 2019 চনত মই অৱসৰ লৈছোঁ। তাৰ আগতে মই 1986 চনত বিষয় শিক্ষয়িত্ৰী হিচাপে পৰিসংখ্যা বিজ্ঞানত যোগদান কৰিছিলোঁ। এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক লৈ আমি আচলতে ইমান বেছি আৱেগিক, ইমান আমি ভাল ল'ৰা ছোৱালীখিনিক আমি ইমান ভাল পাওঁ, সেই কথাটো আমি এনেকৈ দুটা শব্দৰে আমি ক'ব নোৱাৰোঁ। ল'ৰা ছোৱালীখিনি আমাৰ নিজৰ ল'ৰা ছোৱালীৰ দৰে। আজি যেতিয়া ইয়ালৈ অহাৰ লগে লগে ছাত্ৰ ছাত্ৰীখিনিয়ে আমাক মানে আহি মাতিছে, আমাক ভৰিত ধৰিছে, আমি মানে অত্যন্ত আৱেগিক হৈ পৰিছোঁ। আৰু মানে এনেকুৱা লাগিছে মানে আমি যেন আমি আমাৰ মনটো কেনেকুৱা লাগিছে, আমাৰ আৱেগবোৰ আমি ফুটাই তুলিব পৰা নাই। সেইকাৰণে মোৰ এটা মানে কবিতা শাৰী মনলৈ আহিছে, মানে মনলৈ আহিছে, অন্তৰৰ অনন্ত কবিতা খন্তেকীয়া ফুলৰ ভাষাৰে কিদৰে লিখিবা, কিদৰে কৰিবা বাৰু এটোপাল নিয়ৰৰে সাগৰৰ বিস্তৃত প্ৰমাণ। আমি সঁচাকৈ আমাৰ অনুভূতিবিলাক আমি প্ৰমাণ কৰিব নোৱাৰোঁ কথাৰে কামেৰে। মই ক'লোঁ, মই তাৰমানে 79ৰ এপ্ৰিলতে মই এই স্কুলত সোমাইছিলোঁ। মই প্ৰথম মহিলা শিক্ষয়িত্ৰী হিচাপে সোমাইছিলোঁ, ডাঙৰ কথা। আৰু তাৰপাছতে মই 2014 চনৰ অক্টোবৰ মাহত মই ৰিটায়াৰ কৰিলোঁ প্ৰিন্সিপাল হৈ। কিন্তু প্ৰথম মই এই যেতিয়া 12 চনত মই প্ৰিন্সিপাল হৈ আছিলোঁ, তেতিয়া মোৰ মনত মানে এটা আইডিয়া আহিল যে মোক লগৰ শিক্ষয়িত্ৰী প্ৰণীতা বৰদলৈ ক'লে যে বাইদেউ আমি প্ৰতিষ্ঠা দিৱস আমাৰ যিটো 14 জুলাইত আমি প্ৰতিষ্ঠা দিৱসৰ দিনাখন কিবা এটা পাতোঁ দিয়ক। তেতিয়া মই ভাবিলোঁ 79তে মই কিছুমান ল'ৰা এৰিছোঁ, সেই ল'ৰা ছোৱালীবিলাক মই ইমান বছৰ পোৱা নাই, গতিকে সেই ল'ৰা ছোৱালীবিলাক আৰু পুৰণা ছাত্ৰ ছাত্ৰীসকলো আমাৰ স্কুললৈ আহকচোন এইবুলি ভাবি পেলাই মই ক'লোঁ এটা ৰিউনিয়ন পাতোঁ দিয়া। এইবুলিকে আমি প্ৰথম 12 চনত এটা ৰিউনিয়ন পাতিলোঁ। তাৰপিছত ৰিউনিয়নটো পাতাৰ লগে লগে যেতিয়া পুৰণা ছাত্ৰ ছাত্ৰী আহিল একদম মানে বহুত আগৰ, তেওঁলোকে ইমান আৱেগিক হৈছে স্কুলখনত আহি, ইমান মানে তেওঁলোক কিবা হৈ গ'ল আৰু, প্ৰত্যেকে যে শিশুকালৰ শৈশৱকালৰ বন্ধু বান্ধৱক আকৌ পালে, কিছুমান বৃদ্ধ হৈ গৈছে, কিছুমান হেৰি, তেওঁলোকে মানে খুব আৱেগিক হ'ল, তেওঁলোকক দেখি ইমান ভাল লাগিল। তাৰপিছত ভাবিলোঁ আমি বছৰে বছৰে পাতোঁ। তাৰপিছত 13 চনত আকৌ আমি সকলোকে মাতি আমি এই প্ৰাক্তন ছাত্ৰ সন্মিলনটো তেতিয়া মই মোৰ পৃষ্ঠপোষকতাত তাৰমানে সেইটো জন্ম হ'ল। হৈ আমি 13 চনত আমি খুব ডাঙৰকৈ দুদিনীয়া সমাৰোহ পাতিলোঁ। তাৰপিছত তাৰ পিছৰ কেইবছৰো মানে আমি লাহে লাহে প্ৰত্যেক প্ৰতিষ্ঠা দিৱসৰ দিনাখন আমি বেলেগ বেলেগ অনুষ্ঠান পাতোঁ, গোটেই অসমক সামৰি কিছুমান আমি কম্পিটিশ্যন পতা হ'লোঁ। তাৰপিছতে এতিয়া মানে আকৌ 10 বছৰৰ মূৰত আকৌ এইটো পাতিছে। সেইকাৰণে মোক খুব ভাল লাগিছে, কাৰণ ইয়াৰ জন্মদাত্ৰী মই নিজক বুলি ভাবোঁ। আমিয়ে কৈছোঁ আপোনাক, আৰু ল'ৰা ছোৱালীবিলাকেও মোক সদায় কয় যে ডাঙৰ ডাঙৰবিলাকে, বাইদেউ আপুনি আমাক স্কুলত আকৌ দেখোন এডমিশ্যন লোৱাই দিলে। আমি সেই এৰি গৈছিলোঁ স্কুলখন, আকৌ এতিয়া মানে স্কুলখন এৰিব নোৱাৰা হ'লোঁ।